প্ৰশ্ন ষ্টুডিঅত মই প্ৰিয়াংকা আহি যাবি টং বাটৰলৈ অৰ্থনৈতিক অপৰাধ তদন্ত শাখা বি আই ইৰ জালত ভাৰতীয় খাদ্য নিগম আৰু ৰেলৱে বিভাগৰ তিনিজন কৰ্মচাৰী উত্তৰ পূব সীমান্ত ৰেলৱেৰ কৰ্মচাৰী লক্ষেশ্বৰ শইকীয়া গ্ৰেপ্তাৰ কৰা হৈছে ভাৰতীয় খাদ্য নিগমৰ কৰ্মচাৰী ডিম্বেশ্বৰ হাজৰিকা আৰু তিলক ভট্টাচাৰ্যকো গ্ৰেপ্তাৰ কৰা হৈছে কেইবা কোটি টকাৰ চাউল কেলেংকাৰীত জড়িত আছিল তিনিওজন বি আই ইৰ বিষয়া পূৰৱী মজুমদাৰে জনাইছে এই কথা অৰ্থনৈতিক অপৰাধ তদন্ত শাখাৰ বি আই ইৰ জালত পৰিছে ভাৰতীয় খাদ্য নিগম আৰু ৰেলৱে বিভাগৰ তিনিজনকৈ কৰ্মচাৰী উত্তৰ পূব সীমান্ত ৰেলৱেৰ কৰ্মচাৰী লক্ষেশ্বৰ শইকীয়া গ্ৰেপ্তাৰ কৰা হৈছে ভাৰতীয় খাদ্য আৰু নিগমৰ কৰ্মচাৰী ডিম্বেশ্বৰ হাজৰিকা আৰু তিলক ভট্টাচাৰ্যকো গ্ৰেপ্তাৰ কৰা হৈছে কেইবা কোটি টকাৰ চাউল কেলেংকাৰীত জড়িত আছিল তিনিজন আৰু বি আই ইৰ বিষয়া পূৰৱী মজুমদাৰে জানিবলৈ দিছে এই কথা কেলেংকাৰী সংঘটিত হৈছে এবাৰ চাউল কেলেংকাৰীত জড়িত হৈ পৰিছে অৰ্থনৈতিক অপৰাধ তদন্ত শাখাৰ বি আই ইৰ জালত পৰিছে ভাৰতীয় খাদ্য নিগম আৰু ৰেলৱে বিভাগৰ তিনিজনকৈ কৰ্মচাৰী উত্তৰ পূব সীমান্ত ৰেলৱে কৰ্মচাৰী লক্ষেশ্বৰ শইকীয়া গ্ৰেপ্তাৰ কৰিছে ভাৰতীয় খাদ্য নিগমৰ কৰ্মচাৰী ডিম্বেশ্বৰ হাজৰিকা আৰু তিলক ভট্টাচাৰ্যকো গ্ৰেপ্তাৰ কৰা হৈছে কেইবা কোটি টকাৰ চাউল কেলেংকাৰীৰ সৈতে জড়িত আছিলে তিনিগৰাকী লোক এবাৰ চাউল কেলেংকাৰীৰ কথা পোহৰলৈ আহিছে চাউল কেলেংকাৰীত জড়িত আছিলে তিনিজনকৈ লোক বি আই ইৰ বিষয়া পূৰৱী মজুমদাৰে এই কথা জনাইছে আৰু সেই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে এবাৰ চাউল কেলেংকাৰীত জড়িত আছে তিনিজনকৈ লোক সেই তিনিজনক গ্ৰেপ্তাৰ কৰিছে তিলক ভট্টাচাৰ্য ডিম্বেশ্বৰ হাজৰিকাক গ্ৰেপ্তাৰ কৰা হৈছে আৰু উত্তৰ পূব সীমান্ত ৰেলৱেৰ কৰ্মচাৰী লক্ষেশ্বৰ শইকীয়াকো গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই বিষয়ে আমি সবিশেষ কথা পাতিবলৈ আমি যাম আমাৰ সাংবাদিক বিপুল বৰ্মনৰ ওচৰলৈ বিপুল আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু চাউল কেলেংকাৰীৰ কথা পোহৰলৈ আহিছে আৰু তিনিজন কৰ্মচাৰী গ্ৰেপ্তাৰ কৰা হৈছে আপোনাৰ হাতত থকা সবিশেষ তথ্য জানিবলৈ বিচাৰিম চাওক এছ আই প্ৰশ্ন কাকত ফাদিল কেলেংকাৰীত এতিয়ালৈকে যি ধৰণে 30 গৰাকী অধিক বিষয়া ইয়াত যি এছ পি পৰ্যন্ত লোক বা প্ৰাক্তন ডি আই জি গ্ৰেপ্তাৰ হৈছে আৰু সেই সমান্তৰালভাৱে তেনে তদন্ত চলি থাকোঁতে আজি আটাইতকৈ ডাঙৰ খবৰটো হ'ল যে 2013 আৰু 2014 চনত এই যিটো চাউল কেলেংকাৰী সংঘটিত হৈছিলে ভাৰতীয় খাদ্য নিগমত আৰু সেই তদন্ত প্ৰক্ৰিয়া চলি আছিলে 4টাকৈ গোচৰ ৰুজু হৈছিলে আপুনি কোৱা ধৰণে গুৱাহাটীৰ যি অৰ্থনৈতিক অপৰাধ তদন্ত শাখা আছে আমি চমুকৈ বি আই অ' বুলি কওঁ সেই বি আই এ 4টা গোচৰৰ এটা গোচৰত আজি যি 3জনকৈ লোক আৰু যোৱাকালি 2জনকৈ ঠিকাদাৰ মুঠ 5জন লোকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিলে প্ৰায় 5 কোটি টকাৰ এই চাউল কেলেংকাৰীৰ সৈতে জড়িত হৈ থকা এই যি মুঠ 5গৰাকী লোক এই 5গৰাকী লোকক গ্ৰেপ্তাৰ কৰিছিলে আৰু এই 2013-14 চনৰ এই যিটো কেলেংকাৰী এই গুৱাহাটী অৰ্থনৈতিক অপৰাধ তদন্ত শাখা চমুকৈ বি আই অ' তেওঁলোকে গ্ৰেপ্তাৰ কৰিছে পূৰ্বতে আচলতে এই চি আই জি যে ভাৰতীয় খাদ্য নিগমৰ আচলতে এই বিষয়া আছিলে বিষয়াগৰাকী বৰ্তমান ৰেলৱেত কাম কৰি আছিলে চিফ কমাৰ্চিয়েল মেনেজাৰ হিচাপে তেওঁৰ নাম লক্ষেশ্বৰ শইকীয়া তেওঁক মই পুনৰবাৰ কৈছোঁ যে পূৰ্বতে জি এম আছিলে এফ চি আইৰ গুৱাহাটী ৰিজনেল ব্ৰাঞ্চত আৰু বৰ্তমান সময়ত তেওঁ এন এফ ৰেলত কাম কৰে লক্ষেশ্বৰ শইকীয়া লগতে ভাৰতীয় খাদ্য নিগমৰ আন দুগৰাকী বিষয়া ডিম্বেশ্বৰ হাজৰিকা লগতে তিলক ভট্টাচাৰ্য তিনিওজন বিষয়াক আজি বি আই এ গ্ৰেপ্তাৰ কৰি কোৰ্টত হাজিৰ কৰাইছে আৰু এই যিটো কোটি টকাৰ এই চাউল কেলেংকাৰী আচলতে এনেধৰণে সংঘটিত হৈছিলে প্ৰিয়ংকা যে এইটো 2013-14 চনত আৰ কে কে এণ্টাৰপ্ৰাইজ বুলি এটা গ্ৰুপক এণ্টাৰপ্ৰাইজ এটাক এই গোটেই কামটো দিছিলে ভাৰতীয় খাদ্য নিগমৰ এই 3জন বিষয় আৰু সেই সময়ত আৰ কে কে এই গোটেই যিটো তেওঁলোকৰ বেংক গেৰাণ্টি বা বেংক ড্ৰাফ্ট দিব লাগে এটা হোজাই বেংকক দিব লাগিছিলে কাৰণ নগাঁৱৰ পৰা এই গোটেই চাউলসমূহ অৰুণাচল প্ৰদেশলৈকে লৈ যোৱাৰ কথা আছিলে কিন্তু তেনে কোনো বেংক ড্ৰাফ্টো নাছিলে বা বেংক গেৰাণ্টিও নাছিলে এই গোটেই কথাবোৰ বি আই অ' তদন্তত পোহৰলৈ আহিছিলে আৰু যাৰ বাবে যোৱাকালি 2জন ঠিকাদাৰ গ্ৰেপ্তাৰ হৈছিলে আৰু আজি 3জনকৈ বিষয়া গ্ৰেপ্তাৰ হৈছিলে 3ওজন বিষয়া সেই সময়ত ভাৰতীয় খাদ্য নিগমৰ আছিলে তাৰে এজন বৰ্তমান এন এফ ৰেলৱেত তেখেতে চিফ কমাৰ্চিয়েল অফিচাৰ হিচাপে কাম কৰি আছে গতিকে এই যিটো এছ আই প্ৰশ্নকাকত ফাদিল কেলেংকাৰীৰ লগতে আজি এই চাউল কেলেংকাৰীত ভাৰতীয় খাদ্য নিগমৰ বিষয়ক লোক কেনেধৰণে জড়িত আছে তাৰ বাবে এই 3ওজন লোক আৰু যোৱাকালি 2জন 5জন লোক গ্ৰেপ্তাৰ হৈছে এই গোটেই কথাখিনি আজি আমি নিউজ কভাৰেজ কৰিছিলোঁ গুৱাহাটীৰ উলুবাৰীৰ বি আই অ' কাৰ্যালয়ত তাত আমাৰ পূৰৱী মজুমদাৰ তেখেত এডিচনেল এছ পি বি আই অ' তেখেতে গোটেই কথাবোৰ সবিশেষভাৱে আমাক জনাইছিলে আৰু এটা কথা ক'ব লাগিব যে অসম আৰক্ষীৰ যিদৰে চি আই ডিয়ে কাম কৰি আছিলে ঠিক সমান্তৰালভাৱে আজি বি আই অ'য়ে কিন্তু এই চাউল কেলেংকাৰীৰ ক্ষেত্ৰত তেওঁলোকে দোষীক কৰায়ত্ব কৰাৰ বাবে সফল হৈছে প্ৰিয়ংকা
হয় নিশ্চয়কৈ এক সফলতা বুলি ক'ব লাগিব আৰু বৃহৎ কেলেংকাৰী সংঘটিত হৈছে। ধন্যবাদ বিপুল বৰ্মন। এই মুহূৰ্তত পুনৰ জনাইছো, অৰ্থনৈতিক অপৰাধ তদন্ত শাখাৰ বি আই ইউৰ জালত পৰিছে ভাৰতীয় খাদ্য নিগম আৰু ৰেলৱে বিভাগৰ তিনিজনকৈ কৰ্মচাৰী, উত্তৰ পূব সীমান্ত ৰেলৱে কৰ্মচাৰী লক্ষেশ্বৰ শইকীয়া আৰু ভাৰতীয় খাদ্য নিগমৰ কৰ্মচাৰী ডিম্বেশ্বৰ হাজৰিকা আৰু তিলক ভট্টাচাৰ্যক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু এই বিষয়ে আমাক সবিশেষ জনালে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে। কেইবাকোটি টকাৰ কেলেংকাৰীত জড়িত আছিলে তিনিওজন, বি আই ইউৰ বিষয়া পূৰৱী মজুমদাৰে জানিবলৈ দিছে এই কথা। আহিছো পৰৱৰ্তী বাতৰিলৈ। লক্ষীমপুৰৰ নাও পইচাত পথ দুৰ্ঘটনাত নিহত হৈছে চাৰিজনকৈ লোক। নিহত লক্ষীমপুৰৰ ৰিংকু মৰাণ, বিশ্বনাথৰ ৰত্ন মহন্ত, নিহত গুৱাহাটীৰ ৰুক্মিণী গাঁৱৰ মিতালী বড়ো আৰু উৎপল বড়ো। গুৱাহাটীৰ পৰা লক্ষীমপুৰলৈ গৈ থকা অৱস্থাত দুৰ্ঘটনাটো সংঘটিত হয়। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত থকা এডাল গছত খুন্দা মাৰে বাহনখনে আৰু তাৰ ফলতে এই দুৰ্ঘটনাটো সংঘটিত হয়। লক্ষীমপুৰৰ নাও পইচাত পথ দুৰ্ঘটনাত সংঘটিত হৈছে এক দুৰ্ঘটনা, নিহত হৈছে চাৰিজনকৈ লোক। নিহত হৈছে লক্ষীমপুৰৰ ৰিংকু মৰাণ, বিশ্বনাথৰ ৰত্ন মহন্ত, গুৱাহাটীৰ ৰুক্মিণী গাঁৱৰ মিতালী বড়ো আৰু উৎপল বড়ো। গুৱাহাটীৰ পৰা লক্ষীমপুৰলৈ গৈ থকা অৱস্থাতে এই দুৰ্ঘটনাটো সংঘটিত হয়। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত থকা এডাল গছত খুন্দা মৰাৰ ফলতে এই দুৰ্ঘটনা হয় আৰু চাৰিজন লোকে প্ৰাণ হেৰুৱায়। বিশিষ্ট অৰ্থনীতিবিদ ডক্টৰ জয়ন্ত মাধৱৰ দেহাৱসান, 91 বছৰ বয়সত। শেষ নিশ্বাস ত্যাগ কৰে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ অৰ্থনৈতিক ক্ষেত্ৰখনত সুনাম অৰ্জন কৰা অৰ্থনীতিবিদগৰাকীয়ে। এছিয়ান ডেভেলপমেণ্ট বেংকৰ প্ৰাক্তন সঞ্চালক আছিল ডক্টৰ মাধৱ। নেটফিৰো সঞ্চালক আছিল বিশিষ্ট অৰ্থনীতিবিদগৰাকী। ৰাজ্যৰ অৰ্থনৈতিক ক্ষেত্ৰখনত গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল মাধৱে। 1928 চনৰ 25 অক্টোবৰত যোৰহাটত জন্মগ্ৰহণ কৰা ডক্টৰ জয়ন্ত মাধৱে 1991 চনত মুক্ত অৰ্থনীতিৰ পাছতেই দেশত স্থাপন কৰিছিল প্ৰথমটো ব্যক্তিগত বেংক। ডক্টৰ জয়ন্ত মাধৱৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। নুমলীগড়ত অব্যাহত আছে হাতী মানুহৰ সংঘাত। নুমলীগড়ৰ মৰঙী পথাৰত নিশাৰ পৰা ধাননী পথাৰত হাতীৰ জাকৰ বিচৰণ। নিশাৰ ভাগতে শালি ধানৰ খেতিপথাৰত প্ৰৱেশ কৰি বৰ্তমান পৰ্যন্ত চলাইছে উপদ্ৰৱ। দীৰ্ঘদিনে এই মৰঙী পথাৰত হাতীৰ এই বৃহৎ জাকে প্ৰৱেশ কৰি দৈনিক চলাই আহিছে ত্ৰাস। বন বিভাগৰ লোকক খবৰ দিলেও হাতী খেদিবলৈ নহাৰ অভিযোগ কৰিছে স্থানীয় লোকে। সেই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে কিদৰে হাতীৰ ত্ৰাসত এনেকৈ আতংকিত হৈ পৰিছে গাঁওবাসীসকল। এনেদৰে হাতীয়ে পিছে পিছে খেদি গৈছে, সেই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে। নুমলীগড় সংঘটিত হৈছে ঘটনা। নুমলীগড়ত অব্যাহত আছে হাতী মানুহৰ সংঘাত। নুমলীগড়ৰ মৰঙী পথাৰত নিশাৰ পৰা ধাননী পথাৰতে হাতীৰ জাকে বিচৰণ কৰিছে। নিশাৰ ভাগত শালি ধানৰ খেতিপথাৰত প্ৰৱেশ কৰি বৰ্তমান পৰ্যন্তও চলাই আছে উপদ্ৰৱ। শাৰদীয় দুৰ্গা পূজালৈ মাজত মাথো দুদিন, কিন্তু কি নতুনত্ব থাকিব এইবাৰ পূজাত, কেনেদৰে সাজু হৈছে মহানগৰীৰ পূজা কমিটিসমূহ চাওঁ। কি নতুনত্ব থাকিব এইবাৰৰ পূজাত, কেনেদৰে সাজু হৈছে মহানগৰীৰ পূজা কমিটিসমূহ। মহামাৰী কভিডৰ নীতি নিৰ্দেশনাৰ মাজতে 22 অক্টোবৰৰ পৰা আৰম্ভ হ'ব শাৰদীয় দুৰ্গোৎসৱ। চৰকাৰে দিয়া নীতি নিৰ্দেশনাৰ মাজেৰে পূজা আয়োজন কৰিবৰ বাবে সাজু হৈছে পূজা কমিটিসমূহ। 45 বছৰত ভৰি দিয়া ভৈৰৱতোলা সাৰ্বজনীন পূজা কমিটি এইবাৰ সাজু হৈছে সৰু মণ্ডপৰ জৰিয়তে পূজা আয়োজন কৰাৰ বাবে। নাথাকে কোনো ধৰণৰ ভোগ অথবা প্ৰসাদৰ ব্যৱস্থা। পূজাৰ পূৰ্বে কোভিড টেষ্টৰ বাবে বিকল্প হিচাপে ৰাখিছে দুজনকৈ পুৰোহিত। আমি সকলোখিনি মানি আমাৰ এই পূজাখন অনুষ্ঠিত কৰিম। আমাৰ পূজাখন আমি খুব অনুষ্ঠুপীয়াকৈ আমি অনুষ্ঠিত কৰিম। ইয়াত অকল আধ্যাত্মিকতা যিখিনি আছে সেই আধ্যাত্মিকতাৰে সম্পূৰ্ণ আমাৰ পূজাখন অনুষ্ঠিত হ'ব। আমাৰ এইবাৰ 45তম বছৰ আমি ভৰি দিছোঁ আৰু আমাৰ এইবাৰৰ বাজেট প্ৰায় 2 লাখ টকা। সম্পূৰ্ণ আমাৰ মুকলি থাকিব পেণ্ডেল, দুয়োপিনে এণ্ট্ৰি আৰু এক্সিটৰ হেৰি থাকিব, প্ৰভিজন থাকিব আৰু লাইট বা তেনেকুৱা আমি গোটেইখিনি পোহৰ কৰি থ'ম। প্ৰথমতে আমাৰ যিজন প্ৰত্যেক বছৰে আমাৰ পূজা কৰে পুৰোহিতজন, তেখেতকে আমি প্ৰথম চেষ্টা কৰিম টেষ্ট কৰাবৰ কাৰণে। কিবা প্ৰকাৰে যদি তেখেতৰ যদি পজিটিভ ওলায় তেতিয়াহ'লে আমাৰ বিকল্প আমি তেনেকৈ হেৰি সাজু কৰি থৈছোঁ। একেদৰে সাজু হৈছে শান্তিপুৰ চুইচ গেট দুৰ্গা পূজা সমিতি। পূৰ্বে এটাৰ পিছত আন এটা কাৰুকাৰ্যৰে চমক সৃষ্টি কৰা পূজা কমিটিখনে এইবাৰ নিৰ্মাণ কৰিছে সৰু পেণ্ডেল। পূজাত কেৱল গোটা ফল মূলহে গ্ৰহণ কৰিব কমিটিখনে, আনকি পূজাস্থলীৰ পৰাই মাইকৰ জৰিয়তে আশীৰ্বাদ দিব পূজাৰীয়ে। চৰকাৰী নিয়মাৱলীখিনি মানি
বা এনেও আমি আগতেও ডিসিশ্যন লৈছিলোঁ। এইবাৰ আমি কোনো ধৰণৰ জাক জমকতা বা এনেকৈ ডাঙৰকৈ একোৱেই কৰা নাই। যিখিনি নকৰিলে নহয় বৈদিকভাৱে আমি সেইখিনি কৰিম গোটেই, আৰু নবদ্ধ দিব নোৱাৰে কোনো এইবাৰ। খালী গোটা ফল মূল আমি গ্ৰহণ কৰিম, তাৰ বাবে বেলেগ একো দিব নোৱাৰে। ৰাইজে আশীৰ্বাদখিনি ঘৰে ঘৰে ল'ব, আমি ইয়াৰ পৰা মাইকেদি আমাৰ দেৱে দিব, ঘৰে ঘৰে ল'ব, ইয়াতে আহিব নালাগে। আমি চবকে আপোনালোকৰ থ্ৰুদি আমি আহ্বান জনাইছোঁ, এজনলৈ আনজনে ৰিপ্লেচ কৰিব পাৰিব। মুঠৰ ওপৰত এইবাৰৰ দুৰ্গা পূজাত পূৰ্বতকৈ যথেষ্ট পাৰ্থক্য দেখা পাব ৰাইজে। কেমেৰাত নিতুল কৃষ্ণ দাসৰ সহযোগত হীৰকজ্যোতি মালাকাৰ, নিউজ 18 অসম, নৰ্থ ইষ্ট। ৰাজীৱ ভৱনত চলিছে কংগ্ৰেছৰ যোগদান কাৰ্যসূচী। কংগ্ৰেছত যোগদান কৰিলে জ্যেষ্ঠ সাংবাদিক খগেন কলিতে। কংগ্ৰেছত যোগ দিয়ে বিজেপি দুৰ্নীতিৰ বিৰুদ্ধে মুখ খুলিলে জাগীৰোদ বিজেপিৰ সক্ৰিয় কৰ্মী স্বপন মণ্ডলে। উজনি আৰু নামনিৰ বহুকেইগৰাকী বিজেপি কৰ্মী আৰু বহুকেইটা জাতীয় সংগঠনৰ বহুকেইজন প্ৰাক্তন নেতা কৰ্মীয়ে সোমবাৰে যোগদান কৰে কংগ্ৰেছত। এক ব্ৰেকিং নিউজ, কাইলৈ শাস্তি ঘোষণা কৰা হ'ব চিকিৎসক দেৱেন দত্তৰ হত্যাকাণ্ডৰ অভিযুক্তৰ। যোৰহাট জিলা সত্ৰ ন্যায়াধীশৰ আদালতত ৰায় দিয়া হৈছে 31 জনৰ ভিতৰত 25 জনক দোষী সাব্যস্ত কৰিছে আদালতে। 6 জনক ইতিমধ্যে দোষমুক্ত ঘোষণা কৰিছে আৰু কালি ঘোষণা কৰা হ'ব এই শাস্তি। চিকিৎসক দেৱেন দত্ত হত্যাকাণ্ডৰ অভিযুক্তৰ বিচাৰ কৰা হ'ব, কাইলৈ ঘোষণা কৰা হ'ব শাস্তি। আৰু আছে খবৰ, কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি। ঘূৰি আহিছো চিটি এদিনৰ পৰৱৰ্তী অংশলৈ। তিনিচুকীয়া কাকপথাৰত অসম জাতীয় পৰিষদৰ শক্তি প্ৰদৰ্শন, সোমবাৰে অসম জাতীয় পৰিষদৰ তিনিচুকীয়া জিলা সমিতিৰ অভিৱৰ্তন আৰু যোগদান সমাৰোহ কাকপথাৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈ যায়। এই অভিৱৰ্তনত প্ৰায় 6,000 লোকে অংশগ্ৰহণ কৰে। অনুষ্ঠানত তিনিচুকীয়া জিলা বিজেপিৰ কেইবাজনো জ্যেষ্ঠ নেতাকে ধৰি শদিয়া সমষ্টিৰ মুঠ 6,033গৰাকী বিজেপি কংগ্ৰেছত প্ৰাক্তন আছো যুৱ ছাত্ৰ পৰিষদৰ নেতা কৰ্মীয়ে যোগদান কৰে। যোগদান সমাৰোহত উপস্থিত থাকে অসম জাতীয় পৰিষদৰ মুখ্য আহ্বায়ক জগদীশ ভূঞা আৰু চিত্ৰৰঞ্জন বসুমতাৰী। অসম জাতীয় পৰিষদ কেন্দ্ৰীয় সমিতিৰ বিষয়ববীয়াসকলক ডুমডুমাৰ পৰা শ শ মটৰচাইকেল, গাড়ীৰ লগতে গায়ন বায়ন, বিহু, ঝুমুৰ, নেপালী নৃত্য আদিয়ে আদৰণি জনোৱা হয়। আমি বিজেপির এই টকা পয়সার জোরর বাদ দিয়ে আমি রাইজর ভোটত আন্তরিকতার এই পার্টিটুক আমি আগবাই লই যাম। আমি এজিপি একটা বিকল্প পলিটিক্স, কোনো পলিটিক্যাল পার্টি নহয়, বিকল্প পলিটিক্সর চিন্তাধারায় আমি এই পার্টিটুক যোগদান করছো। আর নিশ্চিত রূপত অহা 2021 সনত আমি রাইজর সাপোর্টত ইয়াতে সরকার গঠন করিম, আর বিজেপিয়ে নিশ্চিত রূপত ইয়াতে বিফলতা পাব। অসম জাতীয় পরিষদর দলের যে জয়যাত্রা সকলো ঠাইতে জনসাধারণে আঁকোৱালি লৈছে, অসমৰ ভৱিষ্যতৰ কাৰণে সকলোৱে চিন্তা কৰিছে আৰু জাতিক ৰক্ষা কৰিবৰ কাৰণে সকলোৱে ওলাই আহিছে। আৰু বিশেষকৈ বিজেপি চৰকাৰৰ যিবিলাক জনবিৰোধী কাম অতিষ্ঠ হৈছে, খুব অত্যাচাৰীভাৱে তেওঁলোকে শাসন কৰিছে, এইকাৰণে অসম জাতীয় পৰিষদ নিশ্চিতভাৱে অহা 2021 চনৰ চৰকাৰ গঠন কৰিবলৈ কাৰণে সক্ষম হ'ব। নিজৰ সম্পত্তি CBI তদন্ত কৰাৰ দাবী জনালে খোদ প্ৰমোদ বৰুৱে। কেৱল CBIকে নহয়, ভাৰত চৰকাৰৰ প্ৰতিটো অনুসন্ধানকাৰী সংস্থাক নিয়োগ কৰাই হেনু কৰাব লাগে তেওঁৰ সম্পত্তিৰ তদন্ত। কিন্তু কিয় নিজৰ সম্পত্তিৰ তদন্তৰ দাবী জনালে UPPLৰ সভাপতিগৰাকীয়ে? চাওঁ আহক। UPPLৰ সভাপতি প্ৰমোদ বড়োৰ সম্পত্তি কিবা? প্ৰমোদ বড়োৱে BTC নিৰ্বাচনৰ মনোনয়ন দিয়াৰ সময়ত দাখিল কৰা সম্পত্তিৰ তালিকাক লৈ এতিয়া চলিছে সৰব আলোচনা। মনোনয়ন দাখিলৰ সময়ত প্ৰমোদ বড়োৱে নিজৰ স্থাৱৰ সম্পত্তি 67,02,818 টকা আৰু পত্নীৰ নামত 1,02,81,200 টকা দেখুৱাইছিল। সেইদৰে পত্নীৰ বেংক একাউণ্টত 73,73,537 টকা থকাৰ উপৰিও দুয়োৰে নামত কেইবালাখ টকাৰ জীৱন বীমাৰ পলিচি থকাও দেখুৱাইছিল। আনকি প্ৰমোদ বড়োৰ নামত এখন ইন'ভা গাড়ীৰ লগতে পত্নীৰ নামত এখন স্কৰ্পিঅ' আৰু এখন মাৰুতি গাড়ী আছে, যাৰ বাবে সন্দেহ হৈছে বিভিন্নজনৰ মনত। এগৰাকী ছাত্ৰ নেতাৰ পৰা ৰাজনীতিলৈ অহা প্ৰমোদ বড়োৱে কিদৰে এই বিশাল সম্পত্তিৰ অধিকাৰী হ'ল তাক লৈ প্ৰশ্ন তুলিছে বিভিন্নজনে। অৱশেষত
প্রমোদ বড়োয়ে দিছে ইয়ার প্রত্যুত্তর। বিরোধীক কটাক্ষ করে তেও নিজের সম্পত্তির তদন্ত সিবিআই করবল দাবি জানাইছে। আনকি তেওঁৰ মতে কেবল সিবিআই নহয়, ভারত সরকারের যদি অনুসন্ধান সংস্থা আছে সকলবর নিয়োগ করবেন তেওঁৰ সম্পত্তির হিসাব করা। সিবিআই ইনকোয়ারি বিচারিছো মোর সম্পত্তিক লৈ পেলাই, মোর সম্পত্তিক লৈ পেলাই সিবিআই ইনকোয়ারি দিব লাগে, আর এনআই দিব পারলে দিব লাগে। ভারত সরকারের কি কি এজেন্সিস আছে সব এজেন্সিসটো মোর মানে সম্পত্তি লগাই দিব লাগে, মই হিতো অনুরোধ করছো। মই বিরোধীক কইছো, বিরোধীয় মানে দাবি করব লাগে, ধর্ণা রেলি করব লাগে, মোর সম্পত্তিটো মানে সিবিআই ইনকোয়ারি করার কারণে আজিরপরা তেখেত সকলে ডিস্ট্রিক্টে ডিস্ট্রিক্টে ব্লকে ব্লকে রেলি আরম্ভ করে দিব লাগে। এটা লক্ষণীয় হব প্রমোদ বড়োর এই প্রত্যুত্তরের পাছত কেনে ক্রিয়া প্রতিক্রিয়ার সৃষ্টি হয়। মনোহর রাজবংশীর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। জীবন বীমার পিছত এবার মটর বীমাত সংঘটিত হয়েছে ভয়ঙ্কর কেলেঙ্কারি। রঙিয়াত মটর এক্সিডেন্ট ক্লেইমস ট্রিবিউনেলর নামত সংঘটিত হয়েছে পিয়াকম দুর্নীতি। জালিয়াতিরে বীমার ধন আত্মসাত করা এটা বৃহৎ নেক্সাস উত্থাতর পিছতে পোহরলৈ আহিছে এই ভয়ঙ্কর তথ্য। আরক্ষীর জালত পড়িল এম এস টি গোচর নামত জালিয়াতিরে বীমার ধন হরকা এটা সজনীয় চক্র। এই চক্রটোত আছে দুগৰাকী অধিবক্তাও। ধৃত চক্রটোয়ে ভুয়া গোচর নামত মটর দুর্ঘটনার বীমার বৃহৎ পরিমাণের ধন জালিয়াতিরে হরকার চেষ্টা চলাইছিল। এই অভিযুক্ত কেজনের নাম ক্রমে অধিবক্তা ধৃত্রী তালুকদার আর নীলিমা ভট্টাচার্য, গাড়ি চালক উমেশ বড়ো, বীমা কোম্পানির ডি এজেন্ট তপন কলিতা আর হেমন্ত দাস, আর বীমা কোম্পানির তদন্তকারী বিষয়া দীনেশ হালৈ। নীলিমা ভট্টাচার্য তেখেত এডভোকেট, ধরিত্রী তালুকদার তেখেত এডভোকেট, উমেশ বড়ো তেখেত হল ড্রাইভার, তারপর তপন কলিতা তেখেত এজেন্ট ইন্স্যুরেন্স কোম্পানির, দীনেশ হালৈ তেখেত ইনভেস্টিগেটর অফ দি ইন্স্যুরেন্স কোম্পানি, হেমন্ত দাস তেখেতও এজেন্ট। এইকেইজন ব্যক্তিক এতালেক আমি করায়ত্ত করবলে সম্ভব হয়েছো। ইউনাইটেড ইন্ডিয়া ইন্স্যুরেন্স কোম্পানি লিমিটেডর ক্ষেত্রীয় প্রবন্ধকে যা 13 অক্টোবর ভুয়া এম এস টি গোচর দ্বারা বীমার ধন সরকার চেষ্টা করা বলে গোচর করেছিল। আরক্ষী তদন্ত করাত বীমার গোচরট রঙিয়া আর কমলপুর থানার ভারপ্রাপ্ত আরক্ষী বিষয়া, উপ পরিদর্শক, চিকিৎসককে ধরে সকলের সহি জাল করে নথিপত্র প্রস্তুত করার তথ্য পোহরলৈ আহে। লগতে আরক্ষী উদ্ধার করে ভুয়া চার্জশিট, অভিযুক্তর পর এখন ইনোভা বাহন আর এখন সুইফট ডিজায়ার বাহন জব্দ করেছে আরক্ষীর দলটুয়ে। ইফালে দুর্ঘটনাট রঙিয়া থানার যদি গোচর নম্বর দেখা হয়েছিল এই আছিল রঙিয়া থানার নাবালিকা যৌন নির্যাতনের গোচর। এই সমগ্র চক্রটোর গান্ড কারখানা তদন্তর যোগে আরক্ষী ফাদিল করার পিছতেই আটাইকজনকে গ্রেপ্তার করে আরক্ষী। কিছু ফেক সিল থানার নামত বনোয়া ফেক সিল, এম এস সিটি কোর্টর নামত বনোয়া ফেক সিল রঙিয়া থানা, কমলপুর থানা, সোনাপুর থানা আদিকে ধরে কিছু রেকর্ড পাতি আমি ইতিমধ্যে উদ্ধার করবলে সক্ষম হয়েছো। রঙিয়া থানার একটা 132/19 কেসর ফেক চার্জশিট মানে বনাইছে, যদি আসলতে ইয়ার কেসে নহয়, এই কেসটি বেলেগ একটা কেস, পক্সো কেস হয়, কিন্তু সে কেস এম এস সিটি কেস বলে দেখায়, মটর এক্সিডেন্ট বলে দেখায় একটা ফেক চার্জশিট বনাইছে। আর এই বহুত বৃহৎ পরিমাণের পয়সার একটা স্ক্যাম বলে আমি ভাবিছো। এই পরবর্তী পর্যায়ত এই তদন্তে ওলাব এইটো কিমান বেশি ডাঙর স্ক্যাম হয়েছে। রঙিয়ার পৰা ইনামুল ইসলাম, নিউজ 18, অসম নর্থ ইস্ট। ন্যায় প্রাপ্তির দাবীত পুনের প্রতিবাদ জনহিমলুত, আমাক ন্যায় দিয়ক নহলে গুলিয়াই মারক। সরকারী ভুলের জেলা প্রশাসনের সহযোগ 2017 চনের 28 নভেম্বর বন বিভাগে উচ্ছেদ চলায় গৃহহীন করা জনহিমলুবাসীর প্রাপ্য অধিকার আর উচিত ন্যায় প্রদানের দাবিত অঞ্চল রাইজে সরকারের বিরুদ্ধে সাব্যস্ত করে এনেদরে প্রতিবাদ। বৃহত্তর জনহিমলু জনকল্যাণ সমিতি আর মহিলা সমিতির উদ্যোগত বিষ্ণুনগর রাজহুয়া নামঘর প্রাঙ্গণত অনুষ্ঠিত হওয়া প্রতিবাদী কার্যসূচীত অংশগ্রহণ করা শতাধিক প্রতিবাদকারীয়ে বিজেপি সরকার গো বেক, বিধায়ক অতুল বরা হাই হাই, আমাক ন্যায় প্রদান করক নহলে গুলিয়াই মারক আদি বিভিন্ন শ্লোগানে আকাশ বতা উত্তাল করে তোলে। নির্বাচনের পূর্বে কেবল ভোট ব্যাঙ্কর স্বার্থত জনহিমলুবাসীক ব্যবহার করে অহা দিসপুর সমষ্টির বিধায়ক অতুল বরার ভূমিকাক লো অসন্তুষ্টি ব্যক্ত করে। আমার খিলঞ্জীয়া মানুষের ঘর ভেটি ভাঙি আজি নিঃশেষ করে
আজি আপোনালোকে পেপারে পত্রে আপোনালোকে সকলোৱে সহযোগ কৰি পেলাই আপোনালোকৰ ৰাইজক দেখাইছিলে যি অবৰ্ণনীয় পৰিস্থিতি হৈছিলে চৰকাৰখনে সেই মুহূৰ্তত যি প্ৰতিশ্ৰুতি দিছিলে আজি সেই প্ৰতিশ্ৰুতি চৰকাৰৰ টেবুলে টেবুলে ফাইলে ফাইলে পৰি থাকিল কিন্তু অসমৰ ৰাইজে ভাবিছে যে এই সমাধান এই বিষয়টো সমাধান হৈছে চৰকাৰখনে বিজেপি আপোন চৰকাৰখনে সকলোৱে এই খিলঞ্জীয়া হকে কাম কৰিছে অসমৰ ৰাইজে এইটো বুজি লৈছিলে কিন্তু আজি আমি অসমৰ ৰাইজক বুজাই দিব বিচাৰিছোঁ যে আমাক এই চৰকাৰখনে কেনেকুৱা ধৰণৰ প্ৰতাৰণা কৰিছে কেনেকুৱা ধৰণৰ আমাক প্ৰবঞ্চনা কৰিছে কেনে অৱস্থাত ৰাখিছে আজি তিনি বছৰে বিদ্যুৎ যোগান দিয়া নাই কোনো ধৰণৰ ইয়াত ব্যৱস্থা নাই তৎকালীনভাৱে আমাৰ এই জনসীমলোক উচিত ব্যৱস্থা কৰি নিদিলে আমি এনেকুৱা প্ৰতিবাদী কৰিবলৈ বাধ্য হ'ম আজি ওলাই আহিছোঁ এনেকুৱা প্ৰতিবাদী কৰিম চৰকাৰক আমি এনেকুৱা অৱস্থা কৰিম আমি এনে আমি মানে পাছত আমাক চৰকাৰে দুখিলে বা আমাক গুলি মাৰিলেও আমাক কোনো ধৰণৰ আমাক এছ আই কেলেংকাৰীৰ 40 লাখ টকাৰ সন্ধানত এতিয়া চি আই ডি প্ৰশ্ন কাকত বিক্ৰী কৰি পোৱা 40 লাখ টকা ক'ত লুকুৱালে অপসাৰিত এছ পি সঞ্জীৱ কৃষ্ণাই 40 লাখ টকাৰ লগত সাঙুৰ খাই পৰিছে এগৰাকী ৰহস্যময়ী মহিলাৰ নামো 40 লাখ টকাৰ সন্ধানত চি আই ডি প্ৰশ্নকাকত বিক্ৰী কৰি পোৱা 40 লাখ ক'ত লুকুৱালে সঞ্জিতে কেঁচু খান্দোতে এতিয়া ওলাইছে সাপ সাঙুৰ খাই পৰিছে এগৰাকী ৰহস্যময়ী মহিলা 15 অক্টোবৰত নাটকীয়ভাৱে ডি জি পি কাৰ্যালয়ত এছ পি সঞ্জিত কৃষ্ণই আত্মসমৰ্পণৰ পিছতে বিয়লি চি আই ডিয়ে গ্ৰেপ্তাৰ কৰে বিষয়াগৰাকীক প্ৰথমে চি আই ডিৰ সোধপোছত টকাৰ বিনিময়ত প্ৰশ্নকাকত বিক্ৰীৰ কথা অস্বীকাৰ কৰে যদিও অৱশেষত ৰুবুল হাজৰিকাৰ সৈতে 40 লাখ টকাত প্ৰশ্নকাকত বিক্ৰীৰ চুক্তিৰ কথা স্বীকাৰ কৰে কৰিমগঞ্জৰ তদানীন্তন আৰক্ষী অধীক্ষক কুমাৰ সঞ্জিত কৃষ্ণই চুক্তিৰ মতে 18 অক্টোবৰত নিশা এছ পি বাংলোতে ৰুবুলৰ পৰা 40 লাখ টকা লৈছিল সঞ্জিতে কিন্তু নিজৰ গ্ৰেপ্তাৰৰ উমান পাই সঞ্জিত কৃষ্ণই নাটকীয় আত্মসমৰ্পণৰ এদিন পূৰ্বে লগ হৈছিল তেওঁৰ অতিকৈ ঘনিষ্ঠ 3 বন্ধুৰে উদ্দেশ্য প্ৰশ্নকাকত বিক্ৰী কৰি পোৱা ধন আত্মগোপন কৰাৰ সেই 3 বন্ধুৰ পৰামৰ্শতেই গুৱাহাটীৰ এক পাৰ্শ্বৱৰ্তী এলেকাত গৈ আটাইকেইজন লগ হৈছিল এগৰাকী ৰহস্যময়ী মহিলাৰে সঞ্জিত কৃষ্ণই ৰহস্যময়ী মহিলাগৰাকীৰ হাততে গতাই দিছিল 40 লাখ টকাৰ বেগটো তাৰ পিছতে পৃথকে পৃথকে আটাইকেইজন আঁতৰি গৈছিল চি আই ডিয়ে প্ৰাথমিক তদন্তত এই তথ্য লাভ কৰিছে যদিও এই পৰ্যন্ত চি আই ডিয়ে সন্ধান উলিয়াব পৰা নাই সেই ৰহস্যময়ী নাৰীৰ সন্ধান পোৱা নাই সঞ্জিতৰ সেই 3 ঘনিষ্ঠ বন্ধুৰো ইতিমধ্যে দুদিন পূৰ্বে মহানগৰীৰ পাৰ্শ্বৱৰ্তীৰ কেইবাটাও অঞ্চলত চি আই ডিয়ে সঞ্জিতৰ 3 বন্ধু আৰু ৰহস্যময়ী মহিলাগৰাকীৰ সন্ধানত অভিযান চলাইছে যদিও বিমুখ হৈ ঘূৰি আহিব লগা হৈছে আদালতত গোচৰটো প্ৰতিষ্ঠা কৰিবৰ বাবে চি আই ডিক এতিয়া প্ৰয়োজন সেই 40 লাখ টকাৰ বেগটো যাৰ বাবে শীৰ্ষ বিষয়াই যিকোনো প্ৰকাৰে সেই টকাৰ বেগটোৰ সন্ধান উলিয়াবলৈ প্ৰেৰণ কৰিছে কঠোৰ নিৰ্দেশনা কাৰণ টকাৰ বেগটো উদ্ধাৰ কৰি আদালতত দাখিল কৰিব নোৱাৰিলে অথলে যাব চি আই ডিৰ দীৰ্ঘদিনীয়া কষ্ট কেমেৰাত হিতেশ ডেকাৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা News 18 অসম নৰ্থ ইষ্ট চিটি এটা আৰু আছে খবৰ কিন্তু তাৰ আগতে ল'ব লাগিব পুনৰ এটা বিৰতি।